ডিব্ৰুগড়ত এক লোমহৰ্ষক ঘটনা সংঘটিত হৈছে। এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ ডিব্ৰুগড় আৰু ডিব্ৰুগড় চহৰৰ প্ৰায় সমীপতে এছআই চহৰৰ মাজমজিয়াত বুলিয়েই ক'ব লাগিব। অসম চিকিৎসা মহাবিদ্যালয়ৰ চৌহদৰ পৰা কিছু নিলগত আলুবাৰী চাহ বাগিচাৰ সমীপত এই ঘটনা সংঘটিত হৈছে। এজন যুৱকক, কমল সোণাৰ নামৰ এজন যুৱকক বাৰজনীয়া এটা দলে লোমহৰ্ষকভাৱে মৰিয়াই মৰিয়াই হত্যা কৰাৰ ঘটনা পোহৰলৈ আহিছে। আৰু এইদৰে মই পোনপটীয়া দৃশ্য দেখুৱাইছো ইয়াৰ মাতৃ সেই যুৱকগৰাকীৰ, আৰু মাতৃগৰাকীক এই অৱস্থাত মুখত চটপটাই আছে, পানী খাবলৈ কাৰণে ডক্টৰে মনা কৰি কিনে পানীৰ কাৰণে তৰ্পি তৰ্পি কিনে মৰি গল মোৰ ল'ৰা। কালি কেনেকে গম পালো, দোকানৰ ভিতৰত সোমাই কিনে মাৰিলে বাৰটা ল'ৰাই মিলি কিনে মাৰিলে, কি হল সেইটো নেজানো। আমি ডিউটি চিউটি যোৱা মানুহ, ল'ৰা ল'ৰা গিৰেক বাহিৰত ওলাই কি কৰে কি নকৰে লোমহৰ্ষকভাৱে কেইবাজনী বাৰজনীয়া এটা দলে এজন যুৱকৰ নেতৃত্বত আহি এইদৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ আছে। আৰু যুৱকগৰাকী যিগৰাকী যুৱকৰ আচলতে মৃত্যু হৈছে, তেওঁৰ আমি পৰিয়ালৰ পত্নী আছে, পত্নীৰ ভাষ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছো। তেতিয়া মই গৈ কিনে মানুহজনক ঘৰত লৈ আহিছিলো। ক'ত পঢ়ি আছিলে মানুহজন? আলুবাৰী গেটৰ ওচৰত বহি আছিলে পেটজিকত মানুহজন। তেতিয়া মই গৈ কিনে লৈ আহিলো, ঘৰত আনিলো। অনাৰ পিছত কৈছে মানুহজন পেট বিষাইছে বুলি। পেট বিষৰ পিছত মই কেজুৱেলটিত এডমিট কৰিলো মানুহটো। এতিয়া এডমিট কৰাৰ পিছত আল্ট্ৰাচাউণ্ড দিলে, আল্ট্ৰাচাউণ্ড কৰি মেলি গম পালো যে পেটৰ ভিতৰত খাদ্যনলীটো ফুটি মেলি গোটেই ব্লিডিং হৈ আছে বুলি ক'লে। ব্লিডিং হোৱাৰ পিছত ডক্টৰে ক'লে যে মানুহটোৰ আৰু আশা কম আছে বুলি ক'লে, অপাৰেচন কৰিব লাগিব, ইমাৰ্জেঞ্চি অপাৰেচন কৰা কথা আছিলে। আজি অপাৰেচন 10টা বজাত আপোনাৰ কৰিম বুলি কৈছিলে, 10টা বজাত অপাৰেচন নহ'লে 4টা বজাতে ৰাতিপুৱা মানুহজন ঢুকাই থাকিলে। কিবা খাদ্যনলী ফাটি কিবা হৈছিল? অঁ, খাদ্যনলীটো পেটৰ ভিতৰতে ফুটি থাকিলে বুলি তেজ তেজ বমি কৈছিল, তেজ বমি হৈছিলে। মোৰ মানুহজনে একো মানে কোৱা অৱস্থাত নাছিলে, পুৰা চিৰিয়াছ আছিলে। ঘটনাটো কি বুলি গম পালে? ঘটনাটো অকল মানুহজনে ইমানে ক'লে, মোৰ জেং হৈছিলে। এই বিজু ৰাজবংশীৰ ল'ৰা, আপোনাৰ দীপজ্যোতি ৰাজবংশীৰ ল'ৰাই মোক অকল মাৰিছে পেটত বুলি ক'লে, আৰু তাৰ লগত 11জন ল'ৰা আছিলে বুলি। ক'ত মাৰিলে বাইদেউ, কোনডোখৰ ঠাই? আপোনাৰ এই গৌতম দোকানৰ ওচৰতে এখন দোকান আছে, মদৰ দোকান। তাৰ ভিতৰতে মেডিকেলৰ ওচৰতে নহয়, আলুবাৰী বুলি কয়, অঁ আলুবাৰী। তাৰ ভিতৰতে মোৰ মানুহজনক সোমাই মেলি দৰ্জা বন্ধ কৰি কিনে মাৰিছে, লাতে ঘুচাই মাৰিছে। আপুনি যিজনৰ ল'ৰাৰ অভিযোগ কৰিছে তেওঁক আপোনালোকে চিনি পায় নেকি? অঁ চিনি পাওঁ। পুলিচক কোৱা নাই, এতিয়া মই ইজাহাৰ দিছো, আৰু আমাৰ কেম্পাছৰে হয়, সেইটো কাৰণে মই চিনি পাওঁ দীপজ্যোতি ৰাজবংশী। সেইটোতো মানুহজনক সুধিলে নকৈ চিন্তা কৰি থাকে, সুধিলে মানে হাঁহি ধেমালি কৰি উলিয়াই দিয়ে। মই কওঁ কি হ'ল, তই চিন্তা কৰি আছ, সেই একো নহয় বুলি কৈ এনেকে আৰু হাঁহি মেলি উলিয়াই। যিজনৰ অভিযোগ দিছে তেওঁ আপোনালোকে একে লাইনতে থাকে? অঁ একে লাইনতে থাকে, অলপ আগত থাকে। অঁ বাগিচা লাইনত নহয়, আপোনাৰ ফৰগেট এমচি কলনীত থাকে। অঁ এএমচিৰ ফৰগেট কলনীৰ এটা লাইনতে আচলতে যিজনকে অভিযোগ কৰিছে তেওঁৰ থকা বুলি পৰিয়ালৰ লোকে ক'ব খুজিছে। আৰু এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ ডিব্ৰুগড়। পুনৰ এবাৰ কম, বাৰজনকৈ যুৱকে, এওঁলোকে কোৱা মতে বাৰজনকৈ যুৱকে এটা কোঠাত সোমোৱাই নিৰ্মমভাৱে প্ৰহাৰ কৰি সি যুৱকজনৰ মৃত্যু ঘটালে। যুৱকজনৰ অৱস্থা সংকটজনক অৱস্থাত তেওঁ আলুবাৰী যি চাহ বাগিচাৰ সমীপৰ এলেকা অসম চিকিৎসা মহাবিদ্যালয়ৰ ওচৰতেই তাত পৰি আছিলে। তাৰপিছত পৰিয়ালৰ লোকে আনিছিলে, পেটৰ বিষ হৈছিলে, খাদ্য খুৱাইছিলে কিন্তু তেজ বমি কৰিছিলে। তাৰপাছত অসম চিকিৎসা মহাবিদ্যালয় লৈ আহিছিলে, চিকিৎসকে কৈছিলে খাদ্যনলী ফাটি গৈছে আৰু আজি ততাতৈয়াকৈ অপাৰেচন কৰিব লাগিব। আজি পুৱা 10 বজাত অপাৰেচনৰ কথা আছিলে কিন্তু পৰিয়ালৰ লোকে কোৱা মতে 4 বজাতেই যুৱকজনে মৃত্যু খাবতি লয়। এই ঘটনা লোমহৰ্ষক, এই ঘটনা বীভৎস। এজন যুৱকক 12জনকৈ যুৱকে উপৰ্যুক কৰি আক্ৰমণ কৰি মৃত্যু ঘটনা, মৃত্যুৰ দৰে হত্যাৰ দৰে ঘটনা সংঘটিত হোৱাৰ অভিযোগ উঠিছে, চাঞ্চল্যৰ সৃষ্টি কৰিছে। ইতিমধ্যে মই থানাৰ আউটপোষ্টৰ বৰবাৰী আউটপোষ্টৰ মই পৰিৱেশ দেখুৱাম। এইগৰাকী মাতৃ আচলতে শোকত ভাগি পৰিছে, নিজৰ মাতৃৰ বুকুৰ পৰা সন্তান এইদৰে আচলতে মৰিয়াই মৰিয়াই হত্যাৰ ফলত মৃত্যু হোৱা ঘটনা কিমান ভয়াৱহ হ'ব পাৰে, কিমান দুখ লগা হ'ব পাৰে, সেয়া সহজে অনুমেয়। আৰু লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আৰু যিজন ঢুকাইছে তেওঁ ঘৰ ক'ত? ফৰগট কলনী। ক'ত চাকৰি কৰিছিলে? তেওঁ টমটম চলায়। টমটম চলায়, কামলৈ ওলাই যাওঁতে তেখেতক ধৰি মাৰিছে। হয়,
যুবকজন যিজনৰ মৃত্যু হৈছে তেওঁ আগতে ইজনক চিনি পায় নেকি? মোৰ ভাগিনো টমটম চলায়। আপোনাৰ ভাগিন হয় যিজন? হয়, মৃত্যু হল। হয় হয়। কি নাম তেওঁৰ? কমল সোণাৰ। কমল সোণাৰ। আৰু যিজনৰ ওপৰত আপোনাক অভিযোগ আনিছে? এইটো দীপজ্যোতি ৰাজবংশী। কেনেকে হল বুলি কৈছে এইটো গোটেই? এইটো মানে কেনেকৈ হ'ল মানে, দোকানত 12টা ল'ৰাই মিলি কিনি সি খাই আছিলে, অলপ লুজ আছিলে, সোমোৱালে দোকানত 12টা ল'ৰাই মিলি কিনি গুৰে ঘুচাই বাঁহেদি একদম ঠিক চেপ মৰিয়ালে। মৰিয়াই মেলি যেতিয়া ফ্ৰেকচাৰ হৈ গ'ল তেতিয়া বাঁহেদি ল'ৰাকেইটা পলাই দিলে। কোনোবাই লগৰ কোনোবাই খবৰ দিলে তাৰ মানুহজনী চাইনাটোত আহি কিনি লৈ গ'ল ঘৰ। ঘৰত লৈ যাওঁতে ভোক লাগিছে বুলি ক'লে, কিবা এটা খালে, খোৱা অলপ দেৰি পাছত বমিটিং হৈ গ'ল, তেজ বমি হ'ল। তেজ বমি হৈ হোৱাৰ পাছত অলপ দেৰি পাছত পেট বিষত টক নাপায় কিনি তাৰপাছত কেজুৱেলটি লৈ আনিলে। কেজুৱেলটি আনি পেলাই চাৰ্জাৰী এডমিট কৰিলে। ৰাতিটো দৰৱ চেলাইনবিলাক চলিলে, ৰাতিপুৱা 4:30 বজাত ডেথ হৈ গ'ল। পূৰ্বৰ কিবা আছিলে নেকি? তেওঁলোকে একে লাইনৰ বুলি কৈছে, কিবা হ'ব লাগে লগৰ ভিতৰত তেনেকুৱা কেতিয়াবা হৈয়ে যায়। সেইটো বুলি মানুহক মাৰিব লাগে নেকি? দুচৰ মাৰ, কিবা ভুল কৰিছে দুইচৰ মাৰি যায়। মানুহক মাৰি পেলাব নালাগে ন? তাক জীয়াব নোৱাৰে যদি মাৰি পেলাবলৈ তাক হক নাই ন? তাক যেনে হ'লে তাক মানে তাক জেল হ'ব লাগে তাক। আচলতে দুচৰ মাৰ যদি কিবা তেওঁ ক'ব খুজিছে যে দুচৰ মাৰ যদি কিবা আখেজ আছিলে, কিবা তেনেধৰণৰ কথা আছিলে, এজন মানুহক মাৰি দিয়াৰ অধিকাৰ নাই তেওঁ কোৱা কথা এষাৰ। আৰু তেওঁ পৰিয়ালৰ লোকে কৈছে দীপজ্যোতিৰ ক্ষমা কৰিব। এই গোটেই ঘটনাটোৱে আচলতে জোকাৰি কৈছে ডিব্ৰুগড়।